আমিবোৰ যে ব্যৰ্থ প্ৰেমিক। কলেজ কেম্পাছত আড্ডা দি থাকোঁতেই বহুজাক ধুমুহা পাৰ হৈ যায় নীলা দুপাত্তা উৰুৱাই উৰুৱাই। কাজল চকুৰে বিজুলী মাৰি কঁপাই যায় কলিজা। হৃদয়ৰ হাৰ্টবিট ঘন কৰি থৈ যায় বেকা হাঁহিবোৰ। লগে লগে বুকুত হেজাৰ লিৰিক্সৰ আলোড়ন। আৰু লিৰিক্সৰ পৰা গানৰ দেখালেনো বাৰু কিমান দূৰবাৰ। মন যায় মোৰো মন যায় চকুত চকু থৈ চাবলে, লাহে লাহে ওচৰ পাবলে, কাষে কাষে খোজ দিবলে। কিন্তু মিছা ক'লে কি হ'ব, আমিবোৰ যে ব্যৰ্থ প্ৰেমিক। এজাক ধুমুহা বুকুত সাঁচি আনজাকৰ সন্মুখীন হ'বলৈ হেজাৰবাৰ চিন্তিত। ভৱিষ্যত নাজানো কি হ'ব, কিন্তু বৰ্তমানবোৰক এনেকৈয়ে জীৱন দি যাম, কিয়নো আমিবোৰ যে ব্যৰ্থ প্ৰেমিক।